কেতিয়া গ্ৰেপ্তাৰ হ'ব প্ৰতাপী চৰকাৰী বিষয়া সমীৰণ বৰুৱা গোচৰ দিয়া 24 ঘণ্টা পাৰ হ'ল তাৰ পিছতো কিয় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নাই সমীৰণ বৰুৱাক মেনেজ মাষ্টাৰ হিচাপে যোৰহাটত বিখ্যাত সমীৰণ বৰুৱাই কাৰোবাক মেনেজ কৰি ল'লে নেকি আদিবাসী যুৱক বিপুল উৰাঙক ভৰি চেলিকিবলৈ দিয়া পত্নী নিৰ্যাতনকাৰী সমীৰণ বৰুৱা ক'ত লুকাই আছে নমস্কাৰ মই শুভম ওই ভৰি চেলেক ড্ৰাইভাৰক ভৰি চেলিকিবলৈ বাধ্য কৰোৱালে সমীৰণ বৰুৱাই ক্ষমতাই মূৰত ধৰা সমীৰণ বৰুৱাৰ নিৰ্লজ্জ কাণ্ড বিপুল উৰাং নামৰ এজন আদিবাসী যুৱকক ভৰি ধৰুৱাই ভৰি চেলেকিবলৈ দিলে সমীৰণ বৰুৱাই যোৰহাটৰ প্ৰবল প্ৰতাপী সমীৰণ বৰুৱা উৰ্ফে প্ৰবীৰ বৰুৱা কলা কাহিনী ইতিমধ্যে সকলো গম পাইছে সকলোৱে জানিছে যে কিদৰে আদিবাসী যুৱক বিপুল উৰাঙৰ হৈতে ভয়ংকৰ কাণ্ড কৰিলে সমীৰণে প্ৰথমে এই দৃশ্য ভালদৰে চাই লওক সামান্য ভুলৰ বাবে ভৰি চেলিকিবলৈ বাধ্য কৰোৱা হৈছিল বিপুল উৰাঙক এনেকৈ নিৰ্যাতন চলোৱাৰ কোনে অধিকাৰ দিলে সমীৰণ বৰুৱাক লগত এজাক গুণ্ডা বাহিনীলৈ চক কিদৰে অসহায় বিপুলক অত্যাচাৰ কৰিছিল ইপিনে পৰকীয়া প্ৰেমত পৰি নিজৰ পত্নীকো নিৰ্যাতন চলোৱাৰ অভিযোগৰ লগতে অশ্লীল ভাষাৰে গালি গালাজ কৰাৰ অভিযোগ যোৰহাটৰ উন্নয়ন প্ৰাধিকৰণত সেক্টৰ ইন্সপেক্টৰ হিচাপে কৰ্মৰত সমীৰণ বৰুৱাৰ বিৰুদ্ধে একশন ল'ব নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তই ফোন কৰিছিলি তই বোলে মাল দিয়াৰ পৰা লৈ গৈ ৰাবিছ লৈ গৈ তই নম্বৰটা ঘৰত পেলাইছ ই কৈছে ইনফৰমেশ্যন অৱশেষত যেনিবা যোৰহাট উন্নয়ন প্ৰাধিকৰণৰ কনিষ্ঠ বিষয়া সমীৰণ বৰুৱাৰ বিৰুদ্ধে যোৰহাট জিলা আয়ুক্তই ঘোষণা কৰিছে বিভাগীয় তদন্ত জেডিএত বিভিন্ন দুৰ্নীতি কৰি সম্পত্তিৰ বিশাল পাহাৰ গঢ়া এইজন সমীৰণ বৰুৱাই গাড়ী চালকক ভৰি চেলিকিবলৈ দিয়া ভিডিঅ'টো ভাইৰেল হৈ পৰিছে ইয়াৰ পাছতে আটচাই তিতাবাৰৰ আৰু যোৰহাট সদৰ থানাত এজাৰ দাখিল কৰিছিল আনহাতে পত্নী আৰু দুই সন্তানক প্ৰাণে মৰাৰ চেষ্টা চলোৱাৰ অভিযোগত যোৰহাট সদৰ থানাত সমীৰণ বৰুৱাৰ বিৰুদ্ধে পত্নীও দাখিল কৰিছিল এজাৰ পিছে পত্নীয়ে এজাৰ দাখিল কৰাৰ পাছতো যোৰহাট আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে পৰৱৰ্তী সময়ত ভুক্তভোগী গাড়ী চালক বিপুল উৰাঙে তৰিছিল গোচৰ পিছে এতিয়াও যোৰহাট আৰক্ষীয়ে নাজানে ক'ত আছে বিতৰ্কিত কনিষ্ঠ বিষয়া সমীৰণ বৰুৱা ইয়াকে লৈ এতিয়া সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া যোৰহাট আৰক্ষীৰ ভূমিকাক লৈ সৃষ্টি হৈছে প্ৰশ্নৰ সকলোৱে এটাই দাবী উত্থাপন কৰিছে গ্ৰেপ্তাৰ কৰক সমীৰণ বৰুৱাক